ৰাজ্যৰ মন্ত্ৰীসকলৰ ভিতৰত যদি দক্ষ মন্ত্ৰীৰ এখন তালিকা প্ৰস্তুত কৰা হয় তেন্তে তেওঁৰ নাম আহিব একেবাৰে তলত। যদি ৰাজ্যৰ ব্যৰ্থ মন্ত্ৰীৰ তালিকা প্ৰকাশ কৰা হয় তেন্তে সেই তালিকাটো তেওঁৰ নাম প্ৰথমত নাহিব, কাৰণ তাতো ব্যৰ্থ হ'ব তেওঁ। নমস্কাৰ, এক বিশেষ প্ৰতিবেদনৰ সৈতে ষ্টুডিঅ'ত মই নাজিৰ আহমেদ। আপোনালোকে চাই আছে খাটাং খবৰ। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, তেওঁ বিহু নাচে। তেতিয়াহে আমাৰ সমাজখন বৰ ধুনীয়া হ'ব। তেওঁ প্ৰতিশ্ৰুতি দিয়ে, আমি আসাম ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট ৰিঅৰ্গেনাইজেশ্যন এক্ট আমি এইবাৰ এছেম্ব্লিত প্লেচ কৰিম, আৰু সেই এক্টখনত এইবিলাক ছেফটি মেজাৰবিলাক থাকিব লাগিব, যে লাইফ গাৰ্ড লাইফ ছেফ মানে লাইফ গাৰ্ড যিবিলাক থাকে সেইবিলাক থাকিব লাগিব, তাৰ উপৰি ডাবল ইঞ্জিন থাকিব লাগিব, তাৰ উপৰিও ইয়াতে তিনিটা মানে অথৰিটি থাকিব। আমি তিনিখন নতুন জাহাজ আমি প্ৰস্তুত কৰিছোঁ, এতিয়া এইটো এই মাহৰ ভিতৰতে দিম আৰু। গতিকে আমাৰ নেক্সট মাহত এখন ৰ'ৰ দিম আমি মাজুলীত, তাৰে নেক্সট মাহত আমি এখন ৰ'ৰ দিম ইয়াত গুৱাহাটীত। তেওঁ ভাবু কি দিয়ে, আজি এই মিটিঙত তেওঁ ভাড়া বঢ়ায়। এই গাড়ীবিলাক কেনেকৈ চলিব, কাৰণ তাতে পেট্ৰল ডিজেলৰ দাম বাঢ়িছে, মেইনটেনেঞ্চ কষ্ট বাঢ়িছে, ড্ৰাইভাৰৰ দৰমহা বাঢ়িছে, কণ্ডাক্টৰৰ দৰমহা বাঢ়িছে, গতিকে তেওঁলোকতো অলপ সকাহটো দিব লাগিব, কাৰণ এতিয়া আমি গভৰ্ণমেণ্ট আমাৰ ASTCৰ গাড়ী চলাই আছে, গতিকে আমাৰ যিখিনি লছ গভৰ্ণমেণ্টৰ লছ হ'লে আমি গভৰ্ণমেণ্টে চলাই আছোঁ, এইটো মানে পাব্লিক ছাৰ্ভিচ হিচাপে, কিন্তু এটা প্ৰাইভেট অপাৰেটৰবিলাকেতো এইটো নচলাব। বাগজানৰ জুইকুৰা তেওঁৰ বাবে আছিল মেছৰ কাঠিৰ জুই। এই যিটো আজি অইলৰ ইয়াতে যিটো ঘটনা হৈছে, এই ঘটনা ত্ৰিপুৰাটো হৈছে, অকল এইটো নহয় ৰাছিয়াত হৈছে, ৰাছিয়াততো প্ৰায় 80 দিন ৰাছিয়াত এইজনে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। অগপৰ পৰা আহি গেৰুৱা বসন পিন্ধা কথা চহকী এইজন বহুবলকী মন্ত্ৰীৰ ব্যাগুম বিভাগটোৰ অকৰ্মণ্যতাত নিমাতীঘাটত ঘটিল সেই শোকাবহ ঘটনা। মাজুলীৰ দুৰ্দশাত সমগ্ৰ ৰাজ্যই উচুপিছে। সংবাদমেলত হাত হাল বোৱা, AC কোঠাত পেট পেলাই শোৱা এইজন মন্ত্ৰীয়ে কেমেৰাৰ আগত নিজকে এক্টিভ দেখুৱাই পুনৰ বিষয়াক দিলে ধমক, নিলম্বনৰ ভাবুকি। কিন্তু প্ৰকৃতাৰ্থত যে এওঁ ৰাজ্যৰ ভিতৰতে ছুপাৰ ফ্লপ মন্ত্ৰী, সেয়া আকৌ এবাৰ প্ৰমাণ হৈ গ'ল। চন্দ্ৰমোহন পাটোৱাৰীয়ে 2018 প্ৰতিশ্ৰুতি দিছিল এতিয়াৰে পৰা ব্ৰহ্মপুত্ৰৰ বুকুত চৰকাৰী ফেৰীহে চলিব, ভটভটিত দুটা ইঞ্জিন থকাটো বাধ্যতামূলক হ'ব, প্ৰতিজন যাত্ৰীৰ বিপৰীতে থাকিব লাইফ জেকেট, অভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ উন্নীতকৰণৰ বাবে বিশ্ববেংকে দিছে 100 কোটি টকা, শীঘ্ৰে ব্ৰহ্মপুত্ৰত হ'ব 10 কোটি টকীয়া ফেৰী সেৱা, এই ফেৰীত একেলগে যাব পাৰিব 200 যাত্ৰী, লগতে 8খন গধুৰ ট্ৰাক, বাংলাদেশৰ চিটাগং বন্দৰলৈকে চলিব বাণিজ্যিক মালবাহী জাহাজ। নতুন আইন অনাৰ কথা কৈ পাটোৱাৰীয়ে ৰাজ্যবাসীক দেখুৱাইছিল সপোন। পাটোৱাৰী ডাঙৰীয়া, এইবোৰ প্ৰতিশ্ৰুতি আপোনাৰে আছিল, হাতে কামে আপুনি কি কৰিলে? কোটিয়ে কোটিয়ে ধন আপুনি ধাৰ্য কৰিছিল, ঠিকেই, সেই টকাৰ সদব্যৱহাৰ হ'লনে? ইমানবোৰ প্ৰতিশ্ৰুতি যে আপুনি দি থৈছিল, সেয়া হয়তো আপুনি পাহৰিলে। পাহৰাটোৱে স্বাভাৱিক, কাৰণ আমাৰ এইজন মহান মন্ত্ৰীয়ে অসমত জিলা কেইখন আছে সেয়াই পাহৰি যায়। প্ৰসংগটো আছিল কামপুৰ মহকুমা ঘোষণাৰ। কেতিয়া কামপুৰক মহকুমা ঘোষণা হ'ব বুলি বিধানসভাত প্ৰশ্ন কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই। সদায় মহকুমা ঘোষণা হৈ আছে, সময়ে সময়ে জিলা ঘোষণা হৈও আহিছে, এই বুলি কৈ চালেবেৰে কোবালে মন্ত্ৰী পাটোৱাৰীয়ে। একালৰ সতীৰ্থ ফণীভূষণ চৌধুৰীয়ে সুধি দিলে পাটোৱাৰীক, এতিয়া অসমত মহকুমা জিলা আছে কিমান? পাটোৱাৰীৰ উত্তৰ, আছে কিমান সেইটো বেলেগ কথা, সেইটো মই আছে কিমান, আচ্ছা শুনক, এতিয়া আছে শুনক, এতিয়া মহকুমা যিকেইটা আছে আৰু জিলা কিমানখন আছে আপোনাক মই উত্তৰটো দি আছোঁ, অলপ পিছত দি আছোঁ মই গোটেইখিনি লৈ। শেষত বিষয়াই হাতৰ টিপতে গুজি দিয়া কাগজৰ টুকুৰাত চাইহে পাটোৱাৰীয়ে ক'লে অসমত জিলা আৰু মহকুমা কিমান আছে। উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী হৈ থকা অৱস্থাত এডভান্টেজ আসাম পাতিছিল, অসম চৰকাৰে ব্যয় কৰিছিল 41,65,00,000 টকা, চৰকাৰে ঢাক ঢোল বজাইছিল, বিভিন্ন কোম্পানীয়ে অসমত 60,000 কোটি টকা বিনিয়োগ কৰিব, সেয়া আশানুৰূপভাৱে হৈ নুঠাক লৈ বিধানসভাত প্ৰশ্ন কৰিছিল পাটোৱাৰীক। তেতিয়া চলি থকা কা আন্দোলনক মাজলৈ টানি আনি পাটোৱাৰীয়ে কৈছিল, আন্দোলনৰ কাৰণে অসমত বিনিয়োগ নকৰে বাহিৰা কোম্পানীয়ে, শুনক। যে অসমত যেতিয়া আন্দোলনৰ বাতাবৰণ গঢ়ি উঠিছে, এই আন্দোলনৰ বাতাবৰণটো আমি নাইকিয়া কৰিব লাগিব, আৰু যদি আন্দোলনৰ কথাটো নাইকিয়া যদি নকৰোঁ তো তেতিয়াহ'লে আমাৰ ইয়াতে ইনভেষ্টমেণ্ট কেতিয়াও নাই। এইজনেই চন্দ্ৰমোহন পাটোৱাৰী, হয়তো অসমৰ প্ৰথম পাকৈত মন্ত্ৰী এওঁ, যি ৰাইজৰ কথা চিন্তা কৰি বৃদ্ধি কৰে বাছৰ ভাড়া। আচৰিত কথাটো হ'ল, বাছৰ ভাড়া বৃদ্ধি কৰি এওঁ যুক্তিও দিয়ে। 2011ৰ নিৰীখ মতে বাছ এতিয়া কেনেকৈ চলিব? পাটোৱাৰীৰ মতে পেট্ৰল ডিজেলৰ দাম বাঢ়িছে, সেইবাবে বাছৰ ভাড়াও বাঢ়িব লাগে। এই গাড়ীবিলাক কেনেকৈ চলিব, কাৰণ তাতে পেট্ৰল ডিজেলৰ দাম বাঢ়িছে, মেইনটেনেঞ্চ কষ্ট বাঢ়িছে, ড্ৰাইভাৰৰ দৰমহা বাঢ়িছে, কণ্ডাক্টৰৰ দৰমহা বাঢ়িছে, গতিকে তেওঁলোকতো অলপ সকাহটো দিব লাগিব, কাৰণ এতিয়া আমি গভৰ্ণমেণ্ট আমাৰ ASTCৰ গাড়ী চলাই আছে,
গতিকে আমাৰ যিখিনি লছ গভৰ্ণমেণ্টৰ লছ হ'লে আমি গভৰ্ণমেণ্টে চলাই আছোঁ এইটো মানে পাব্লিক ছাৰ্ভিচ হিচাপে, কিন্তু এটা প্ৰাইভেট অপাৰেটৰবিলাকে এইটো নচলাব। এইবাৰ আপোনালোকক মনত পেলাই দিওঁ বাগজানত সংঘটিত ভয়ংকৰ সেই অগ্নিকাণ্ডৰ কথা। বাগজানত লগা জুইকুৰাই সমগ্ৰ ৰাজ্যবাসীৰ বুকু দহিছিল। কিমান ভয়ানক আছিল সেই ঘটনা সেয়া পুনৰবাৰ কোৱাৰ প্ৰয়োজন হয়তো নাই, কিন্তু বাগজানত উপস্থিত হৈ আমাৰ এইজন মন্ত্ৰীয়ে কি কৈছিল জানে? ইৰাণতো এনেকুৱা ঘটনা ঘটিছে, ৰাছিয়াতো 80 দিন ধৰি জুই জ্বলিয়ে আছে, বাগজানৰ জুই একোৱেই নহয়। এই যিটো আজি অইলৰ ইয়াতে যিটো ঘটনা আছে, এই ঘটনা ত্ৰিপুৰাটো হৈছে, অকল এইটো নহয় ৰাছিয়াত হৈছে। ৰাছিয়াতো প্ৰায় 80 দিন ৰাছিয়াত সাংঘাতিক। এইবোৰ কৰিয়ে আমাৰ মন্ত্ৰী আকৌ ভাবুকি দিয়ে। কেইদিনমান পূৰ্বে তিহুৰ এখন নিৰ্বাচনী সভাত পাটোৱাৰীৰ ভাবুকি শুনক। অসমত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰ, আৰু যদি আমাৰ যদি কোনোবা এজন নিজিকে ইয়াতে এজন প্ৰেচিডেণ্ট হ'লে যদি ধৰি লওক, মই যদি কালি চিঅক কৈ দিওঁ এইটো জিলা পৰিষদ কথা ধৰিব দেই, এইটো সভাপতিৰ কথা দ্বিতীয় আপুনি নুশুনিব, গতিকে আজি ইয়াতে কোনোবা যিটো লাভ কি হ'ব, আপোনালোকৰ ক্ষতি হ'ব। জিলা পৰিষদৰ চিঅ পাটোৱাৰীৰ মুখত এইবোৰ কথা। দিল্লীত নৰেন্দ্ৰ মোদী চৰকাৰ, ইয়াতো বিজেপি নিজিকি বেলেগ দলৰ কাউন্সিলৰ যেনিবা হ'লেই, মই যদি কাইলৈ CEOক কৈ দিওঁ এইটো জিলা পৰিষদৰ কথা নুশুনিব বা এইটো সভাপতিৰ কথা নুশুনিব, তাৰ কলিজা আছে নেকি মই কোৱা কথাত না ক'বলৈ? এইজন মন্ত্ৰীয়ে আকৌ বিষয়াক থাৰ্ড ক্লাছ বুলিকৈ গালি পাৰে। নিজৰ ক্লাছ কি হ'লে এজন মন্ত্ৰীয়ে নিজে ছাত্ৰ জীৱনত আন্দোলনৰ পাছত আন্দোলন কৰিও কাম বন নথকা লোকেহে আন্দোলন কৰিব পাৰে বুলি কয়। চাওক, কাম বন নাই আপোনালোকৰ এটা কথা কওঁ, এই আন্দোলনটো কিয় লাগে? আন্দোলনটো এইকাৰণে লাগে যে কাম বন নাই কাৰণে কিবা এটা ব্যস্ত থাকিব লাগে। আকাশত চাং পতা এইজন মন্ত্ৰীয়ে অসমবাসীক আকৌ মাৰ্চিডিজ বাছৰ সপোন দেখুৱায়। 20খন আমি বেঞ্চ বাছ, আমি যিটো মাৰ্চিডিজ বেঞ্চ বাছ, গতিকে আজিকালি মাৰ্চিডিজ ইণ্ডিয়াতো ফ্ৰেঞ্চাইজি দিছে, ইয়াতো বনাইতো বাছ, আচলতে জাৰ্মান কোম্পানী এইটো, গতিকে মাৰ্চিডিজ এই যে বেঞ্চ, এই বেঞ্চ যিটো আপুনি চিনটো জানে নহয়, এনেকুৱা যিটো চিন আছে, গতিকে তেনেকুৱা ধৰণৰ 20খন বাছ আমি চলাম, আৰু তাৰ ভিতৰত 10খন আমি এয়াৰপৰ্টৰ পৰা গুৱাহাটীলৈকে, যাতে বাহিৰৰ পেছেঞ্জাৰখিনি আহি আমাৰ অসমৰ প্ৰতি এটা ভাল ভাৱ লৈ যায় যে ইমান লাগজাৰী বাছ ইয়াতে অসমত চলাইছে। এনেবোৰ কথাই যদি কোনোবাই কয়, সমালোচনা কৰে, ককৰ্থনা কৰে, সেইসকলক মঞ্চৰ পৰা বুঢ়া আঙুলি দেখুৱাই দিয়ে পাটোৱাৰীয়ে। আপুনি এতিয়া নিজেই বিবেচনা কৰক, কেনেকুৱা এজন ব্যক্তিৰ হাতত আছে ৰাজ্যৰ একাধিক গুৰুত্বপূৰ্ণ বিভাগৰ দায়িত্ব? নিমাতীঘাটৰ দুৰ্ঘটনাই পুৰণি কথাবোৰ সজীৱ কৰি তুলিছে, পুনৰ ৰাজ্যবাসীৰ মনলৈ আহিছে। চন্দ্ৰমোহন পাটোৱাৰীৰ দৰে এজন কোনো কাম নোহোৱা মন্ত্ৰীয়ে লৈ আছে গুৰুত্বপূৰ্ণ দায়িত্ব, কিন্তু এটা কথাও ঠিক, সময়ৰ সোঁতত এই ঘটনাও পাহৰি যাব অসমৰ ৰাইজে, পাহৰি যাম আপুনি মই, সেয়াই অসমৰ জনতাৰ স্বভাৱ। আকৌ কেইদিনমানৰ পাছত এনেদৰেই আপোনাৰ মোবাইলৰ স্ক্ৰীণত দেখিব আপুনি বাজি উঠিছে, চন্দ্ৰমোহন পাটোৱাৰী জিন্দাবাদ, চন্দ্ৰমোহন পাটোৱাৰী জিন্দাবাদ। ধন্যবাদ। Thank you.